হাই হেল্ল' বন্ধুসকল, মই হিমাংগ আৰু মোৰ ইউটিউব চেনেল যোৰহাটৰ ল'ৰা হিমাংগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈছোঁ এটা নতুন ইউটিউবৰ এটা নতুন ব্লগ। চ' ব্লগ চাবলৈ যাওঁ আজি আউনীআটী সত্ৰত এখন বিশ্ববিদ্যালয় ৱমেন বিশ্ববিদ্যালয় যি উদ্বোধন কৰিছে, লগত হিমন্ত বিশ্ব শৰ্মা আৰু ৰণোজ পেগুচৰ আহিব। ব্লগ এতিয়া আমি সেই বস্তুটো আমি চাওঁগৈ, কেপচাৰ কৰোঁগৈ কেনেকৈ এখন কি কৰে। আধাৰশিলা স্থাপন কৰিব এনে হোৱাগৈ নাই, কিন্তু এখন ব্লগ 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 আৰু ৰৈ থাকিনো কি লাভ আৰু ব্লগ আৰু। ইতিমধ্যে আহি পালোহি বোলক, এতিয়া আমি ভিতৰ দশ দেখুৱাম। দেখা নাই, চাওঁ আকাশ মুখখন দেখাই দিয়া, কি খেলিছা, গেম খেলিছা নি? চাওঁ এইপিনে দহন, এইপিনে চাওঁ, ঐ ইতিমধ্যে মামা আহি পিনি ৰেডি। মামা পাই গৈছেহি, অলপ দূৰ আছে আৰু আৰু দুই মিনিটত পাই যাবহি, সেইকাৰণে চব ৰেডি হৈ গৈছে। বোলক এতিয়া মামা আহা, বোলক এতিয়া মামা আহিব হৈছে, এতিয়া চাওঁ আৰু আমি। মামা পাই গ'লি, বোলক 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 বোলক, এতিয়া তেওঁক চাই লওঁ চাই লওঁ চাই লওঁ। সুদর্শনং পঞ্চজৈন সুপর্ণং পাতকেশবম ধীমাঙ্কুশ এনেকৈ তেওঁ ভাষণ দিলে আৰু এতিয়া যাবলৈ হ'ল বলক যোৱাটো হোৱাত। ইতিমধ্যে ৰূপজ্যোতি কৰ্মী আৰু মাননীয় মুখ্যমন্ত্ৰী ঘৰলৈ প্ৰস্থান, এতিয়া আমিও ঘৰলৈ প্ৰস্থান আৰু বলক আৰু মানে সামনি মাৰিলোঁ। চ' ভিডিঅ'টো ভাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, যদি পাৰে অকণ বিলেপনটো টপাই দিব। এতিয়া বাই বাই আৰু বাই বাই মানে ইয়াৰ পৰা বাই বাই মানে আৰু এতিয়া বিয়াখন আছে ব্লক, এতিয়া বিয়াখন খাবলৈ যাওঁ, ঘৰৰ বিয়া, বিয়াখন খাই পিনি আৰু ওলাই যাম, তাৰপিছতে ঘৰলৈ যাম, এতিয়া নাযাওঁ ঘৰলৈ। ভাত খালিলে, কিয়া খালি, কিয়া খালি, আলু ভাজি, মামাক দেখিলি বুলি কওঁ, মামাক দেখিলি নাই, দেখিলোঁ, কিমান দেখিলি, এবাৰ দেখিলোঁ মাত্ৰ, হ'ব দে। এতিয়া ৰ'লোঁ দোকানত অকণমান, এতিয়া চাওঁ বিয়া খাবলৈ, তাৰপৰা পানী এটা পালোঁ, পানীটোকো লৈ আহোঁ। খিচিৰি খিচিৰি খিচিৰি, হ'ব বাৰু দেখা যাব।
বন্ধুসকল, এতিয়া বিয়া পাহিলোঁ, ইউ আহিলে, খালে দগৰি খালে, ময়ো খালোঁ অলপ। চ' এতিয়া ঘৰ যাওঁ। ভিতৰত ইমানতে সামনি মাৰিছোঁ, বহুত হ'ল, দীঘলো হ'ল চাগে, বহুত দীঘল হ'ল। চ' ভিতৰত ইমানে সামনি মাৰিছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু ৰাতি থকা বেলেগতো টিপি দিব, তেতিয়াহে নতুন নতুন ভিডিঅ' পাই থাকিব। আৰু আপোনালোকেতো হেল্প কৰিলে তো মন ভাল লাগে ন ভিডিঅ' বনাবলৈ। চ' বোলক এতিয়া ভিডিঅ'ত ইমানতে সামনি মাৰিছোঁ, বাই বাই।